লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ নহয়, এইবাৰ আদানী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট। হয়, আপুনি ঠিকেই শুনিছে, লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্টৰ নাম সলনি কৰাৰ দুঃসাহস কৰিলে আদানী গ্ৰুপে। যিজন মহান পুৰুষ আছিল ভাৰতৰ স্বাধীনতা আন্দোলনৰ গুৰি ধৰোঁতা তথা অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী, তেখেতৰ নামতে নামাকৰণ কৰা হৈছিল বিমানবন্দৰটো। কিন্তু সেই মহান পুৰুষৰ নাম এটি বিজ্ঞাপনত সলাই দিয়াৰ মৰসাহ কৰা দেখা গ'ল। এই নিবিদাৰ বিজ্ঞাপনটোলৈ মন কৰক। ইয়াত স্পষ্টভাৱে লিখা আছে আদানী গুৱাহাটী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট লিমিটেড। পিছত সৰুকৈ লিখা হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ হিচাপে। এয়া কেনে ৰুগ্ন মানসিকতা! এয়া প্ৰকৃততে অসমবাসীৰ প্ৰতি অপমান নহয়নে? অসম চৰকাৰে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া আগন্তুক দিনত নিশ্চয় প্ৰতিফলন হ'ব। নিউজ টেক ৰিপৰ্ট, নিউজ ডে আছাম।